কাইলৰ পৰা বিক্ৰী হ'ব T20 ক্ৰিকেটৰ টিকট 2 অক্টোবৰত বৰহাপাৰাত ভাৰত বনাম দক্ষিণ আফ্ৰিকা দিনৰ 11 বজাৰ পৰা অনলাইনত উপলব্ধ হ'ব টিকট বুক মাই শ্ব'ৰ জৰিয়তে টিকট বিক্ৰী কৰা হ'ব টিকটৰ মূল্য 475 টকাৰ পৰা 6000 টকা নিৰ্ধাৰণ কৰা হৈছে স্কুলীয়া শিক্ষাৰ্থীৰ বাবে টিকটৰ মূল্য 475 টকা নিৰ্ধাৰণ কৰা হৈছে প্ৰথমে বিক্ৰী কৰা হ'ব 15000 টিকট দ্বিতীয় পৰ্যায়ৰ 5000 টিকট বিক্ৰী কৰা হ'ব 26 ছেপ্টেম্বৰৰ পৰা বিক্ৰী হ'ব 5000 টিকট স্টেডিয়ামখনৰ মুঠ আসনৰ সংখ্যা অনুসৰি সৰ্বমুঠ বিক্ৰী কৰা হ'ব 20489টা টিকট 270টা কৈ টিকট জিলাসমূহক বিক্ৰীৰ বাবে দায়িত্ব দিয়া হৈছে 25 ছেপ্টেম্বৰৰ পৰা নেহৰু ষ্টেডিয়ামত টিকট পাব টিকট হোম ডেলিভাৰীৰো ব্যৱস্থা কৰিছে এছিয়ে 29 ছেপ্টেম্বৰত উপস্থিত গুৱাহাটীত উপস্থিত হ'ব দুয়োটা দল ৰেডিশ্যন ব্লু থকাৰ ব্যৱস্থা কৰা হৈছে পুনৰবাৰ কৈছো কাইলৈৰ পৰা যিহেতু T20 ক্ৰিকেটৰ টিকট আপোনালোকে পাব উপলব্ধ হ'ব 2 অক্টোবৰত বৰহাপাৰাত ভাৰত বনাম দক্ষিণ আফ্ৰিকাৰ খেল আছে দিনৰ 11 বজাৰ পৰা অনলাইনত উপলব্ধ হ'ব টিকট বুক মাই শ্ব'ৰ জৰিয়তে টিকট বিক্ৰী কৰা হ'ব টিকটৰ মূল্য 475 টকাৰ পৰা 6000 টকা নিৰ্ধাৰণ কৰা হৈছে স্কুলীয়া শিক্ষাৰ্থীৰ বাবে টিকটৰ মূল্য 475 টকা নিৰ্ধাৰণ কৰা হৈছে প্ৰথমে 15000 টিকট বিক্ৰী কৰা হ'ব আৰু তাৰ পিছত দ্বিতীয় পৰ্যায়ত 5000 টিকট বিক্ৰী কৰা হ'ব 26 ছেপ্টেম্বৰৰ পৰা 5000 টিকট বিক্ৰী হ'ব ষ্টেডিয়ামখনৰ মুঠ আসনৰ সংখ্যা অনুসৰি সৰ্বমুঠ 20489টা টিকট বিক্ৰী কৰা হ'ব 270টাকৈ টিকট জিলাসমূহক বিক্ৰীৰ বাবে দায়িত্ব দিয়া হৈছে 25 ছেপ্টেম্বৰৰ পৰা নেহৰু ষ্টেডিয়ামত টিকটসমূহ উপলব্ধ হ'ব টিকট হোম ডেলিভাৰীৰো ব্যৱস্থা ইতিমধ্যে এছিয়ে কৰিছে 29 ছেপ্টেম্বৰত গুৱাহাটীত দুয়োটা দল উপস্থিত হ'ব আৰু ৰেডিশ্যন ব্লু থকাৰ ব্যৱস্থা কৰা হৈছে বিক্ৰী কৰাৰ ব্যৱস্থা কৰিছোঁ ৱে ছিষ্টেম ছেকেণ্ড ফ্ল'ৰত আমি প্ৰাইচ দিছোঁ ফৰ ষ্টুডেণ্টৰ কাৰণে 475 টকা পূৰ্বতে আছিলে 500 টকা আমি 25 টকা ৰেহাই দিছোঁ এইবাৰ ৱে ছিষ্টেম ফাৰ্ষ্ট ফ্ল'ৰ 2000 টকা ৱে ছিষ্টেম গ্ৰাউণ্ড ফ্ল'ৰ 3000 টকা ই ছিষ্টেম ছেকেণ্ড ফ্ল'ৰ 1500 টকা ই ছিষ্টেম ফাৰ্ষ্ট ফ্ল'ৰ 2000 টকা ই ছিষ্টেম গ্ৰাউণ্ড ফ্ল'ৰ 3000 টকা নৰ্থ ইষ্টেন টপ ফ্ল'ৰ 2000 টকা নৰ্থ ইষ্টেন ছেকেণ্ড ফ্ল'ৰ 4000 টকা নৰ্থ ইষ্টেন গ্ৰাউণ্ড ফ্ল'ৰ 3500 টকা ছাউথ ইষ্টেন টপ ফ্ল'ৰ 2000 টকা ছাউথ ইষ্টেন ছেকেণ্ড ফ্ল'ৰ 4000 টকা ছাউথ ইষ্টেন ফাৰ্ষ্ট ফ্ল'ৰ 6000 টকা ছাউথ ইষ্টেন গ্ৰাউণ্ড ফ্ল'ৰ 3500 টকা আৰু আৰ চি মেম্বাৰৰ কাৰণে আমি 300 টকাকৈ আমি নিৰ্ধাৰণ কৰিছোঁ দৰ্শকৰ কাৰণে আমি মুকলি কৰি দিম 20489টা টিকেট